নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আৰু আজিৰ ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ বহুদিনৰ পিছত, আকৌ এটা ব্লগ আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু আজি আহিলোঁ সোৱণশিৰি পাৰত পিকনিক খাবলৈ, মাৰ ঘৰলৈ আহিছিলোঁ আৰু মাহঁতৰ লগতে আহিলোঁ খানা খাম বুলি সোৱণশিৰি পাৰত। আমাৰ ঘৰৰ পৰা বেছি দূৰত নহয়, ওচৰতে হয়। আহিলোঁ, চাই থাকক, শেষলৈকে ভিডিঅ'টো চাই থাকিব। যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব। বলা বলা বলা, মৰি লোৱা দলংখন উঠিবলৈ ভয় কৰিছে ছাৰ? যদিও গা বেয়া একদম, তথাপিতো আহিছো, ইমান ধুনীয়া জেগা চাওক। কি হ'ল, কি মজা লাগিছে চা না, এইবোৰ যাওঁ বন। অ, চৰাইবোৰ ইমান ধুনীয়াকৈ উৰি আছে, এই কেমেৰাই ইমানকৈ হেৰি কৰিব নোৱাৰে, কম দামী ফোন যে। অ, কি চৰাই এইকেইজনী? অ মা, এইকেইজনী কি চৰাই? চাকৰি চখোৱা? অ মা, ইমান ধুনীয়া লাগিছে, বা ওচৰলৈ যাব পৰা হ'লে পায়। বাবা কেনেকুৱা ধুনীয়া লাগিছে বা, কি কথা? নহয় আমি জাও বনবোৰ কাটি অলপ হেৰি কৰি আনি পেলানি সেইবোৰ গান আৰম্ভ কৰিয়ে দিলে হয় নি? অ, মোক গমে নোৱাই পোৱা, চৰাইকেইটা ওচৰলৈ যাব পৰা হ'লে সেইবোৰ নামিব লাগিব। কি হ'ল এইফালে নামি সেইফালে খাবগে লাগিব, এইফালে এইফালে একদম গৰা দহ গৰা কটাই কেলে এতিয়া? অ পুত্ৰ ৰবা, যান যান মানু, হাই নেযাবা তুমি, সেইডোখৰলৈ ৰৈ থাকা, মই গৈছো। এয়া মই জেঠাই ভাগৰ ভাঙি জেঠাই ভাগৰ ভিডিঅ' বনাই আছোঁ। মই মানে আহি আছিলোঁ, মাহঁতে জমজমত আহি পাই গ'ল, সি মানে বালি, মই নিজৰ ফালেহে লৈ আছোঁ বেক কেমেৰা। বাবা এয়া দেখিছেনে আপোনালোকে, এয়া নদীলে নাযাবা, পানীত এতিয়া নামিলে নহ'বা দেই। হ'ল হ'ল, পানীত এতিয়া নামিলে নহ'ব, পুত উঠা।
কৈছো কোৱা। ডিম বইল কৰি আছে, চা চা দেখাই দিয়া অকণমান। এইয়া ডিম বইল হৈ আছে আৰু সেইফালে খুটি পুতি আছে আঁৰ দিবৰ কাৰণে। বতাহটো পূৰা মাৰিছে যে, নহ'লে জুই উৰি গৈছে। আৰু এইফালে আমাৰ চালাদ হৈ আছে, এয়া এইফালে কাপোৰ টোপোলা অকণমান দেখাই দিয়া মুখখন। হেৰা কিয় কিটিমালি কৰা মুখ দেখাবলৈ। এইফালে আমাৰ ৰহেদৈ আলু কাটিলে, এয়া আলু কাটিলে, কেঁচুৱা এটাও থাকিলে এয়া। এইবোৰ নিজৰ নিজৰ কামত ব্যস্ত পুৰা। কি কৰিছা, কি কৰিছা? মাটি ঘৰ বনাব নাজানা? বালি ঘৰ হয় নেকি? অ জান, তুমি জানিছানে? জানিছা? কি এনেকে চপাই দিয়া, এনেকে চপাই দিয়া বালিটো, এনেকে দুইখন হাতে চপাই দিয়া। অ এইটো ভাইটিয়ে বনাইছে তেনেকে? অ জানে, জানিছে দেই। বা মজা, বনাই থাকা দেই, বনাই থাকা। খাইছেনে? বা মগতে মাৰি দিছে, হৈ গ'ল নে? সৰিয়হ আৰু হালধীয়াই মানে গোটেই বোৰ দেখিছেনে? হালধীয়া হালধীয়া, চব হালধীয়া হৈ আছে এইফালে। আৰু এইফালে নদী, সোৱণশিৰি নদী, এৰাসুতি এইটো। আৰু আমি এৰাসুতিৰ কাষতে সেইখিনিতে পিকনিকটো খাইছোঁ। মাহঁতৰ তাত বনাই আছে, আমি এইফালে অকণমান ওলাই আহোঁ বুলি ওলাই আহিছোঁ। আৰু এইবিলাক জাও বন দেখিছেনে? জাও বনবোৰ আপোনালোকৰ ওচৰত দেখাইছোঁ, ৰ'ব।
এইয়া চাওক গোটেই মানে এনেকৈ নদী পাৰটোতে গোটেই ঝাউবন আছে। আপুনি যলৈকে চায় পাৰে পাৰে তলৈকে অকল ঝাউবনে দেখিব। আৰু এইফালে ৰিলছ বনোৱাত লাগি আছে, ৰিলছ বনাইছে, ফটো মাৰিছে। মোৰ মাতটো শুনিছেনে? ক্ৰমানে বেয়া হৈ হৈ আহিছে মাতটো। ৰাতিলৈ কি হয় আৰু নাজানো। শিল হৈ পৰিব অন্তৰ গোট মাৰিলে যান্তনা ভোগাব, সঁচা মনৰ সঁচা মৰম সঁচা আদৰ নাই, যাচি দিয়া সোণৰে মূল কোনে বুজি পায়, মৰম যদি সুখৰ সাগৰ কলিজা ধুৱাই, নাজানো মৰমক তোমাৰ কিয় আদৰ নাই। নীলাচল পাহাৰত লুকাই থাকিবি, আকৌ বহাগ পালে ঘূৰি আহিবি, বহাগ গুচি গ'লে ক'ত থাকিবি, নীলাচল পাহাৰত লুকাই থাকিবি। নীলাচল পাহাৰত লুকাই থাকিবি, আকৌ বহাগ পালে ঘূৰি আহিবি। এফালে মোক কৰিব লাগে। ঐ শালিকি চৰাই কিৰিলি পাৰি আৰু আৰু ইয়াত চাওক, এই খোজ পাইছোঁ এইবোৰ চাওক, বাঘৰ নেকি সম্ভৱ, এই লতা মেকুৰী বাঘৰ বুলি কোৱা শুনিছোঁ, লতা মেকুৰী বাঘ ওলাই বুলি কোৱা শুনিছোঁ, গতিকে আমি এয়া চাওক। এইফালে এইবোৰ দেখিছেনে? আৰু আছে ৰ'ব দেই, এইবোৰ এইবোৰ চাওক, এইবোৰ চাওক, লতা মেকুৰী বাঘৰ খোজ বুলি কৈছে এইবোৰ, গতিকে আমি বেছি সময়লৈকে ৰ'ব নোৱাৰিম ইয়াত। আবেলি হ'ল, গধূলিয়ে হ'বলৈ হ'ল, সেয়া বেলি গৈ ক'ৰবাৰ পালেগৈ। এইফালে আমাৰ খাবৰ হৈ গ'ল, এতিয়া খামগৈ আৰু। সেহেঁতি যে বাঁহলৈ গৈছেগৈ। ¡Ah!
আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আচলতে খোৱা সময়কণত ভিডিঅ' কৰা নহ'লে সেইখিনি দেখাবলৈ থাকিলে আৰু আপোনালোকক কেনেকুৱা পালে চাই জনাব ভিডিঅ'টো। আৰু শেষত আকৌ কৈছোঁ, যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।